মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে শিশু আহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথমটো কবিতা অহ লুক এট দ্য মুন। ছাত্ৰ ছাত্ৰীসকল, আহাচোন প্ৰথমে আমি কবিতাটো পঢ়িবলৈ শিকি লওঁ। কবিতাটোৰ নাম অহ লুক এট দ্য মুন। অহ লুক এট দ্য মুন, চি ইজ শ্বাইনিং আপ দেয়াৰ। অহ মাদাৰ, She looks like a lamp in the air. Last week, she was smaller and shaped like a bow. But now, she is grown bigger and shaped like an O. Satra Satri Hokol, ebar ami kobitatur ohomia bhangonitu sawaha. Kobitatur, oh, look at the moon. Yat, look, look mane huise sua, aru moon, moon mane huise jun. অহ লুক এট দ্য মুন, ইয়াৰ কথাটো হৈছে সৌ জোনটোলৈ চোৱাচোন। লুক মানে চোৱা আৰু মুন মানে জোন, জোনটোলৈ চোৱা বুলি কৈছে। চি ইজ শ্বাইনিং আপ দেয়াৰ, চি চি মানে হৈছে টাই, ইয়াত টাই বুলি জোনটোৰ কথা কোৱা হৈছে। ইজ শ্বাইনিং, শ্বাইনিং মানে হৈছে জিলিকি থকা, আপ মানে হৈছে ওপৰত আৰু দেয়াৰ মানে হৈছে তাত, জোনটো ওপৰত আকাশত জিলিকি আছে। অহ মাদাৰ, মাদাৰ মানে মা, অ' মা, চি লুকছ, তাই মানে যোনটো লুকছ দেখা, যোনটো দেখিবলৈ, লাইক এ লেম্প ইন দ্য এয়াৰ। লাইক মানে হৈছে নিচিনা বা দৰে, কাৰ দৰে হৈছে এ লেম্প, এটা লেম্পৰ দৰে, ইন দ্য এয়াৰ, বায়ুত ওলমি থকা বা বায়ুত থকা এটা লেম্পৰ নিচিনা দেখিবলৈ, তেনেকুৱা হৈছে। লাষ্ট উইক চি ৱাজ স্মলাৰ, লাষ্ট মানে হৈছে শেষ আৰু উইক মানে হৈছে সপ্তাহ, আৰু লাষ্ট উইকে বুজাইছে শেষৰ সপ্তাহ বা ইয়াৰ আগৰ সপ্তাহত। চি ৱাজ স্মলাৰ, চি মানে হৈছে যোনটোৰ কথা কৈছে, ৱাজ স্মলাৰ, স্মলাৰ মানে হৈছে সৰু, ইয়াৰ আগৰ সপ্তাহত যোনটো দেখিবলৈ সৰু আছিল। এণ্ড শ্বেপড লাইক এ বৌ, আৰু দেখিবলৈ শ্বেপড আকাৰটো, লাইক এ বৌ দৰে হৈছিল, কাৰ দৰে, বৌ, বৌ মানে হৈছে ধনু, আৰু আগৰ সপ্তাহত যেতিয়া যোনটো সৰু আছিল তেতিয়া যোনটো দেখিবলৈ তাৰ আকাৰটো, শ্বেপটো এখন ধেনুৰ নিচিনা আছিল। বাট নাও, কিন্তু এতিয়া, নাও মানে এতিয়া, কিন্তু এতিয়া চি ইজ গ্ৰোন বিগাৰ, যোনটো গ্ৰোন, গ্ৰোন মানে হৈছে বাঢ়ি যোৱা, লাহে লাহে বাঢ়ি গ'ল, বিগাৰ বাঢ়ি বাঢ়ি ডাঙৰ হৈ গ'ল, বিগাৰ মানে ডাঙৰ। এণ্ড শ্বেপড লাইক এন অ', আৰু দেখিবলৈ শ্বেপড তাৰ আকাৰটো, লাইক এন অ', ইংৰাজী অ' আখৰটোৰ নিচিনা সম্পূৰ্ণ ঘূৰণীয়া হৈ পৰিল। ছাত্ৰ ছাত্ৰীসকল, কবিতাটো থকা এবাৰ আমি প্ৰশ্ন উত্তৰকেইটা চাওঁ আহা। আমি পাঠটোত থকা এক নম্বৰ প্ৰশ্নকেইটা চাওঁ আহা। ইয়াৰে এ নম্বৰ প্ৰশ্নটো দিয়া আছে, হোৱাট ইজ দ্য নেইম অফ দ্য পইম, আমি পঢ়া কবিতাটোৰ নাম কি। আমি পঢ়া কবিতাটোৰ নাম আছিল অহ লুক এট দ্য মুন। গতিকে তোমালোকে উত্তৰটো লিখিব লাগিব, দ্য নেইম অফ দ্য পইম ইজ অহ লুক এট দ্য মুন। বি নম্বৰ প্ৰশ্ন, হোৱাট লুকছ লাইক এ লেম্প ইন দ্য এয়াৰ, কি বস্তুটো দেখিবলৈ বায়ুত থকা এটা লেম্পৰ নিচিনা, যোনটোহে বায়ুত ওলমি থকা বা বায়ুত থকা এটা লেম্পৰ নিচিনা দেখি। গতিকে তোমালোকে উত্তৰটো লিখিব লাগিব, দ্য মুন লুকছ লাইক এ লেম্প ইন দ্য এয়াৰ। চি নম্বৰ প্ৰশ্ন, হোৱাট ডাজ দ্য মুন লুক হুৱেন চি ইজ স্মলাৰ, যোনটো যেতিয়া স্মলাৰ বা সৰু হৈ থাকে তেতিয়া দেখিবলৈ কেনেকুৱা হয়, যোনটো যেতিয়া সৰু হৈ থাকে তেতিয়া যোনটো দেখিবলৈ এখন ধনুৰ নিচিনা হয়। গতিকে তোমালোকে উত্তৰটো লিখিব লাগিব, দ্য মুন লুকছ লাইক এ বৌ হুৱেন চি ইজ স্মলাৰ, যোনটো দেখিবলৈ এখন ধনুৰ নিচিনা হয় যেতিয়া যোনটো সৰু হৈ থাকে। একেবাৰে শেষৰ প্ৰশ্ন, ডি নম্বৰ প্ৰশ্নটো দিয়া আছে, হোৱাট ডাজ দ্য মুন লুক লাইক হুৱেন চি গ্ৰ'ছ বিগাৰ, যোনটো যেতিয়া ডাঙৰ হয় যোনটো দেখিবলৈ কেনেকুৱা হয়, যোনটো ডাঙৰ হ'লে দেখিবলৈ ইংৰাজী অ' আখৰটো নিচিনা হয়। গতিকে উত্তৰটো হ'ব, দ্য মুন লুকছ লাইক এন অ' হুৱেন চি গ্ৰ'ছ বিগাৰ।
ছাত্র ছাত্রী সকল এবার আমি চাওঁ দুই নম্বৰ ক্ৰিয়াকলাপটো দুই নম্বৰ ক্ৰিয়াকলাপটো তোমালোকে ৰাইমিং ৱৰ্ড লিখিব লাগিব ইয়াত চাই লওঁ আহা প্ৰথম শব্দটো দিয়া আছে টুক টুক শব্দটোৰ ৰাইমিংটো হ'ব লুক নুন নুনৰ ৰাইমিং ৱৰ্ডটো হ'ব মুন হেয়াৰ এয়াৰ ফাদাৰ মাদাৰ বুকস লুকস ৰেম্প লেম্প কাউ বৌ আৰু একেবাৰে শেষৰ শব্দ টলাৰ টলাৰৰ ৰাইমিং ৱৰ্ডটো হ'ব স্মলাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠ্য আলোচনা ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা কৰিলোঁ নমস্কাৰ।